পাৰতে আসলে অমূল্য গগৈ ককাইদেউ প্ৰায় 100 বিঘা খেতি কৰি আদৰ্শৰ অন্য এক নাম হৈ পৰিছে। খুব সুন্দৰকৈ এইটো ভিউটো চক কি সুন্দৰ লাগিছে, এফালে দেখিব পাইছে টিকটিকি চৰাই, ৱাও চক কি সুন্দৰকৈ। নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ জীৱন ৰঙৰ অন্য এটা ভিডিঅ'লৈ। আজি আপোনালোকক এজন আদৰ্শৱান খেতিয়কৰ সৈতে মই পৰিচয় কৰিবলৈ আহিছোঁ। আৰু আপোনালোকে যিটো পৰিৱেশ দেখিব পাৰিছে, আচলতে ইয়াত 100 বিঘা খেতি কৰি আছে এজন আদৰ্শৱান ককাইদেৱে প্ৰায় 20 বছৰ ধৰি। আৰু তেখেতৰ কাহিনী মই আচলতে জনাবৰ কাৰণে আজি আহিলোঁ নাহকটীয়া নামফাকে নকটে গাঁৱৰ সেই বিশেষ আদৰ্শৱান খেতিয়ক যিজনৰ কথা মই কৈ আছিলোঁ। মোৰ কাষতে আছে আমাৰ অমূল্য গগৈ ককাইদেউ। ভালে আছে ককাইদেউ? ভালে আছে। আৰু এতিয়া আমি বুঢ়ীদিঙৰ পাৰলৈ যাম, ধুনীয়াকৈ আপোনালোকক খেতি পথাৰসমূহ দেখাবলৈ চেষ্টা কৰিম। বাড়ির হুমাস পাই গলোহি ধুনিয়াকে আপনার বাড়ির পরিবেশটা দেখাব খুঁজছে। এফালে খুব সুন্দরকে আপনাদের এই পরিবেশ দেখব পাইছে। গুমধানের খেতি এফালে দেখব পাইছে। গুমধান কিমান বিঘা করে আছে ককাইদেউ খেতি? 10 বিঘা হব। এফালে দেখব পাইছে এফালে গুহাল, এটো গরু কিমান মান আছে? গরু ইতিয়া 30টা মান আছে। 30টা মান মাইকি মতা দুইটা মিলে মাইকি গরু বেশি আছে। মানে মই জানিব পৰা মতে আপনি আলফা পৰা অব্যাহতি লৈ খেতি পথাৰত নামিছিল বুলি মই জানিব পাইছিল। এটো কিমান চনৰ ঘটনা? মই আলফাত গৈছিলোঁ 84 চনত। হয়, আমি মানে তেতিয়া আলফাৰ মানে ছেকেণ্ড গ্ৰুপ আছিলোঁ। হয়, তৃতীয় গ্ৰুপটো। হয়, আৰু তাত থাকিলোঁ তেনেকৈ 92 চনলৈকে থাকিলোঁ। হয়, আৰু মই মানে ভালেমান জেল খাটিবলগীয়া হ'ল। হয়, 88 চনত 1 বছৰ আছিলোঁ ডিব্ৰুগড় যোৰহাট জেলত। হয়, তাৰপিছতে 91 চনত মই ধৰা পৰিলোঁ। হয়, ধৰা পৰি তেতিয়া মোক এন এছ এ বন্দী কৰিলে। সম্ভৱ আলফা সংঘৰ প্ৰথম এন এছ এ বন্দী মই আছিলোঁ। হয় হয়, আৰু ওলাই অহাৰ পিছত তেতিয়া খুব ছাৰেণ্ডাৰ হৈ উঠিছিলে। সেইমতে আকৌ ওলাই অহাৰ পিছত ডিব্ৰুগড় আৰু তিনিচুকীয়া ডিষ্ট্ৰিক্ট অভিযোগত, হয়, তাত মানে যি অসংগঠিত হৈ থকা যিসকলে ছাৰেণ্ডাৰ কৰা নাছিল তেওঁলোকৰ লগত আকৌ সংগঠিত কৰি মেলি আকৌ ভাপাতৰ ডিষ্ট্ৰিক্ট মানে নাছিলোঁ। থাকি এতিয়া 3 মাহমান থাকি আকৌ মই ৰেষ্ট হৈ গ'লোঁ। আকৌ মোক এন এছ এ বন্দী কৰি যোৰহাট জেলত ৰাখিলে। আৰু এই 91 চনত থাকোঁতে মই নগাঁও স্পেচিয়েল জেল আৰু মিছা আৰ্মি জেলত আছিলোঁ। তাৰপৰাই মোক তেনেকৈ মানে তাৰপৰা স্কুললৈ আহি পিনি তেনেধৰণে আকৌ সংৰক্ষণত জড়িত হৈ পৰিছিলোঁ। হয়, তাৰপিছত 92-ত দেখিলোঁ মোৰ ককাইদেউক বজৰং অপাৰেশ্যনত মোৰ ককাইদেউক আৰ্মিৰে নাখাটা কৰিবলৈ ধৰি লৈ গৈছিল। ধৰি লৈ আৰু তাৰ তেওঁ ডেড বডি আমি নেপালোঁ, সুপ্ৰিম কোৰ্টলৈ কেছ হৈছিল। হয়, আৰু সেইটোকে ঘৰুৱা কিছুমান হেৰি লৈ পিনি সংগঠনৰ অভ্যাসটো ল'লোঁ। আৰু কিমান চনৰ পৰা খেতিত আৰম্ভ কৰিলে আপুনি? খেতি 7 চনমানৰ পৰা আৰম্ভ কৰিছোঁ। আৰু এফালে গাহৰিও দেখিছোঁ আমি ধুনীয়াকৈ গাহৰিও পালন কৰি আছে। এফালে গাহৰি ফাৰ্মো আছে, এফালে এনেধৰণে গাহৰি কিমান আছে হ'ব মোক? গাহৰি এতিয়া 12টামান আছে। খুব সুন্দৰ এইটো পৰিৱেশ দেখিব পাইছে। এইখিনি এফালে কটেজ আছে, আৰু এটা বিশেষ বস্তু ভাল লাগিছে, অৰণ্য মানৱ যাদৱ পায়ং এনেকৈ লিখা আছে। কিয় লিখি ৰাখিছে? তেখেতে ৰিচিল নেকি কিবা? নাই নাই, তেখেতে আৰু এটা ইণ্টাৰনেশ্যনেল হেৰি, তেখেতৰ প্ৰকৃতি প্ৰেম যিটো তেখেতে মানে আজি দাঙি ধৰিছে, তেখেতক উৎসৰ্গা কৰিছে। আৰু বুঢ়ীদিঙৰ পাৰতে আচলতে অমূল্য গগৈ ককাইদেউ প্ৰায় 100 বিঘা খেতি কৰি আদৰ্শৰ অন্য এক নাম হৈ পৰিছে। আচলতে তেখেতৰ সংগ্ৰামৰ কাহিনী আপোনালোকে শুনিলেই, আলফাত আছিলে এটা সময়ত, অব্যাহতি লৈ মেলি খেতিপথাৰ আৰম্ভ কৰিলে সেইফালে। আৰু খুব সুন্দৰকৈ এইটো ভিউটো চক কি সুন্দৰ লাগিছে, এফালে দেখিব পাৰিছে। ইয়াত আপোনালোকে বনভোজ খাবলৈ আহিব পাৰিব, আৰু মন গ'লে এই কটেজত থাকিও যাব পাৰিব, মানে ধুনীয়াকৈ এফালে দেখিব পাৰিছে। আৰু এনেকৈ বহি মেলি ধুনীয়াকৈ ফিলটো লওক বুঢ়ীদিঙৰ। আৰু কি লাগিছে আপোনালোকক চক? আচলতে ভাল লাগিছে ককাইদেৱে সেইখন সংগ্ৰামৰ পৰা অব্যাহতি লৈ মেলি ইয়ালৈ আহিলে, আহি মেলি আচলতে খেতি কৰি আছে। বলক এতিয়া কি দেখাব আমাক ককাইদেউ? এতিয়া কি দেখাম মানে আৰু দেখাবলৈ কি আৰু, এনেই সাধাৰণতে গৰু চোৰ কেনেকৈ পৰিব। আচলতে আজিকালি ল'ৰা ছোৱালীবিলাকে খেতি পথাৰ আলু খায়, কিন্তু আলু কেনেকৈ খেতি কৰে নেজানে। হয়, ধৰি লওক ঠিক তেনেকৈ গুৰ খায়, গুৰ কেনেকৈ ধৰণে বনায় সেই বস্তু নেজানে, নাইকিয়া হৈ গৈছে আজিকালি। আৰু আধুনিক যুগত এতিয়া মানে কমাৰ্চিয়েল খেতিবিলাক কৰা হৈছে, গতিকে সেই গতিকে মই গুৰ কেনেকৈ পেৰে বা গুৰ মানে আপুনি কুঁহিয়াৰ খেতি কৰিছিলে, কিমান বিঘা কৰিছিলে? আছিলে 4 বিঘামান। আপোনাৰ কোনটো ছিজনত আহিলে বিশেষকৈ বেছি ভাল লাগিব পৰিৱেশটো চাব পৰাকৈ? জানুৱাৰী
জানুয়ারি ডিসেম্বর এনেকা সময়ত যদি এই সৌন্দর্যটা যদি আপনাদের উপভোগ করুন বলে ভাবে তাহলে আপনাদের খুব সুন্দর ইয়ালে আহিব পারে নাহকটিয়ার পর বিশেষ বড় বেশি দূর নয় আপনাদের বৌদ্ধবিহার আপনাদের নাম শুনেছে ফাকিয়াল গাঁও প্রায় দেড় কিলোমিটারের লগতে আপনাদের এই পরিবেশটি অমূল্যতা বাড়িত সাবলে আহিব পারিব ধুনিয়াকে আমি চাই আছো এনে ধরনের কি চড়াই উড়ি আছে বর্তমান এখানে আমি তো এনে গাঁওতে টিকটিকি চড়াই বলে কইছিল কাহানিবা টিকটিকি চড়াই ওয়াও সব কি সুন্দরকে আসলে ও উড়ি আছে বসু তো এনেকা ধরনের প্রায় চড়াই বিলাক বহুত ধরনের চড়াই আহে কিন্তু ঘটনাটো মানে কি এই মানুহ অত্যাচার করে যে আপনি ধর মারি বা কুট মারি করে অত্যাচার করলে চড়াইবিল নাহে যেটা অত্যাচার যদি করা নহয় চড়াইবিল আজিকালি জাকে চাকে চৰাই দেখিব পোৱাটো ভাগ্য লাগিব বুলি আপোনালোকক দেখাব খুজিছো এফালে চক এফালে কলৰ খেতি কৰি আছে এইফালে বৃহৎভাৱে এয়া কি কলৰ খেতি কৰি আছে এইখিনি মালভোগ জাহাজী ধুনীয়াকৈ দেখিব পাৰিছে আৰু বিশেষকৈ আপোনালোকে বজাৰত বিক্ৰী কৰি থকা দেখিছে প্ৰায় কিছুমানে চিনি পায় কিছুমানে চিনি নাপায় সজিনা আপোনালোকক এজোপা গছজোপা দেখিছো এইফালে চক এনেধৰণে লাগি আছে এডাল দেখিছে দেখিব পাৰিছে এইফালে সজিনা খেতি ধুনীয়াকৈ কৰি আছে আৰু এইফালে জাতিলাও চাং চক এইফালে চক জাতিলাও কেনেকৈ লাগে এইফালে দেখিব পাৰিছে এইফালে বৃহৎভাৱে এখন জাতিলাও চাং চক হা এইটো মোৰ পৰা এইটো মোলৈ আপোনালোকে ধৰিব নোৱাৰিব আৰু এইফালে এখন তিতাকেলা চাং দি ৰাখিছে এইফালে চক একদম দেখাই দিছোঁ আপোনালোকক জুম কৰি এইফালে চক কিমান ডাঙৰ এখন চাং এনেধৰণে ইয়াকে হালধি চক এইফালে দেখিব পাৰিছে হালধি খেতি কৰা শেষ হ'ল এইখিনি খান্দি আনিলে মাটিৰ পৰা ধুনীয়াকৈ তাৰপিছত কাটি মেলি এইফালে শুকুৱাইছে এনেধৰণে ৰ'দত দিছে এইফালে তাতো শুকুৱাইছে কিমান বিঘা কৰিছে হালধি খেতি হালধি দুবিঘামান কেনেকুৱা ভাল হ'লনে খেতি ঠিক আছে যুৱক কি নাম আছিল সুৰজিত গগৈ কেইবছৰ হ'ল কাম কৰ্ম কৰি থকা মই ইয়াত কৰা এক বছৰ আছে এক বছৰ হৈ গ'ল আৰু এজন আছে এইফালে ধুনীয়াকৈ দেখিব পাৰিছে এজন আছে নহয় কেইবছৰ হৈ গ'ল আৰু এইফালে বাৰীত লেচু চক কিমান সৰু লেচু লেচু ফুলা আৰম্ভ হৈ গ'ল এইফালে চক এইফালে কুঁহিয়াৰ দেখিব পাৰিছে খেতি শেষ হ'ল কৈ আছিলোঁ আপোনালোকক এইফালে গলিবিলাক আৰু এইফালে এইফালে মেচিনৰ এইফালে দেখাব পাৰি দেখালোঁ কিন্তু মই যদি আৰু একমাহমান আগত আহিলোহেঁতেন আপোনালোকক একদম সম্পূৰ্ণ ইয়াৰ পদ্ধতিটো ধুনীয়াকৈ দেখাব পাৰিলোঁ কি গুণ যদি আপোনালোকক প্ৰয়োজন হয় তেনেহ'লে আপোনালোকে অমূল্যতাৰ পৰা ল'ব পাৰিব আৰু খাটি দৈও পাব খাটি গাখীৰো পাব খুব সুন্দৰকৈ মই বাৰু গুড় আছে নহয় এতিয়া পাম মই এক কেজিমান এটা লৈ যাম চাওঁগৈ আহক আৰু একদম সতেজ গুড় এইফালে আহি গ'ল চক এইফালে দেখিব পাৰিছে একদম সতেজ গুড় আপোনালোকে দেখিব পাৰিছে ইয়াত কিমান আছে এক কেজি আছে ইয়াৰ মূল্য কিমান ডেৰশ টকা ডেৰশ টকা চক বজাৰত মূল্য কিমান ইয়াৰ বজাৰ মূল্য চাই চিতি আছে গুড়ৰ ভাগ ভাগ আছে বজাৰৰ লগত ইয়াত কম্পেয়াৰ কেতিয়াও নহয় এইটো একদম সতেজ নিজে বনাইছে ইয়াৰ কিবা নাম দিছে নেকি নাম চাংকাল দিয়া নাই কিবা দিয়া ভৱিষ্যতে দিয়া আশা আছে আৰু চেষ্টা কৰিম আপুনি যিমানখিনি ইয়াত খেতি কৰি আছে সম্পূৰ্ণ জৈৱিক নে সম্পূৰ্ণ বুলি মই নকওঁ 80% মোৰ জৈৱিক হয় কাৰণ মোৰ গৰু আপোনাৰ দেখি আহিছে গোহালি দেখি আহিছে গতিকে মই গোবৰ দিওঁ তেনেকৈ গোবৰ দি এনেই ৰঙা চঙা পৰিলে অলপ ইউৰিয়া আছে অলপ দিছোঁ এইটো বেলেগ কথা কিন্তু মই এনেকুৱা ধৰণৰ পেষ্টিচাইডৰ ব্যৱহাৰ নকৰোঁ যিটো যিটো সাধাৰণতে মই যিটো খাব নোৱাৰোঁ সেইটো মানে আনক নোখোৱাওঁ গতিকে মই হত্যাকাৰী হ'বলৈ মই মোক বিবেকে নকয় গতিকে আজিকালি খেতিয়কবিলাক এনেকুৱা হৈছে নিজে খাবৰ কাৰণে এবিঘা বা ডেৰ বিঘা মাটি থাকে কিন্তু সেইখিনি তেওঁলোকে কোনো মানে পচন সাৰ চাৰ দি তেওঁলোকে খেতি কৰা নিজে খাবৰ কাৰণে আৰু ঠিক তেনেকৈ বজাৰলৈ উজনি অসমলৈ পঠাইছে বা আজি ধৰক খাৰুপেটীয়া বা বৰপেটা খাব পঠাইছে তেওঁলোকে মানে সেই তাত ইমানেই পেষ্টিচাইডৰ ব্যৱহাৰ কৰে তেওঁলোকে নিজে নাখায় কিন্তু একদম এইটো একদম যাৰ কাৰণে আমাৰ মানুহবিলাক যে আজিকালি যে দুৰ্বল হৈছে বেমাৰী হৈ পৰিছে গতিকে খোৱাৰ কাৰণে এইটো হৈছে মানে একদম এইটো মোৰ মনৰ কথা ক'লে আৰু খুব সুন্দৰকৈ বিশেষকৈ ককাইদেউহঁতে আজি দিনটো পাৰ কৰিলোঁ খুবেই ভাল লাগিল শেষত ককাইদেউৰ এই যি কৃষিকৰ্মৰ জৰিয়তে এখন সংগ্ৰাম কৰি আছে এই সংগ্ৰামৰ জয়যাত্ৰা অব্যাহত থাকক তাকে আশা কৰিছোঁ শেষত কি ক'ব বিচাৰিব মই আৰু লেঙিৰ পৰা আহি যে মোক বিচাৰি ওলালাহি তাৰপৰা ধন্যবাদ জনাইছোঁ গতিকে আচলতে মই মেডিয়া চিডিয়াৰ ওচৰত খুব আহিবলৈ টানে পাওঁ গতিকে আহি চাওক ভাল লাগিলে গতিকে ভৱিষ্যতে লগ পোৱা আকাৰে থেংক ইউ একদম ধন্যবাদ আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ অন্য এটা ভিডিঅ'ত পুনৰ লগ পোৱা প্ৰতিশ্ৰুতি আজি লৈছোঁ বিদায় আৰু মই প্ৰায় ভিডিঅ'টো শেষ কৰোঁ জয় অসমে ককাটো একেলগে ক'ব লাগিব হা 1 2 3 জয় অসম